এই ভিডিওটোত আমি আলোচনা কৰিম অষ্টম মান শ্ৰেণী গণিতৰ অনুশীলনী 13.1ৰ কুৱেশ্যন নম্বৰ 5, 6 আৰু 7। ইয়াতে কুৱেশ্যন নম্বৰ 5ত দিছে, ঘণ্টাত 510 কিলোমিটাৰ বেগত গৈ থকা বিমান এখনে 2 ঘণ্টা 20 মিনিটত কিমান দূৰ যাব। এই কুৱেশ্যনটো তোমাৰ 3 নম্বৰ কুৱেশ্যনটোৰ সৈতে প্ৰায় একে হয়। কুৱেশ্যনটো কৈ দিলে বুজি পাবা, মানে কি কৈছে যে ঘণ্টাত 510 কিলোমিটাৰ বেগত যায়, বুজি পাইছানে? মানে 1 ঘণ্টাত যায় কিমান? 510 কিলোমিটাৰ। গতিকে 2 ঘণ্টা 20 মিনিটত কিমান দূৰ যাব উলিয়াব লাগে। এইটো আমি ঐকিক নিয়মতো কৰিব পাৰিম বা ফৰ্মুলা পাতিও কৰিব পাৰিম, কিন্তু আমি কি কৰিম, প্ৰত্যক্ষ আৰু ব্যস্ত সমানুপাতৰ যিটো ফৰ্মুলা x1/x2=x2/x3, সেই ফৰ্মুলাটোত আমি কৰিব চাম। এতিয়া চোৱা, ইয়াতে আমি এক্সৰ মানটো সময় বুলি ধৰিছোঁ আৰু ৱাই মানটো কি বুলি ধৰিছোঁ, দূৰত্ব বুলি দিয়া ধৰিছোঁ, হ'ল? আৰু ইয়াতে আমাৰ দিছে যে ঘণ্টাত 510 কিলোমিটাৰ যায় আৰু তোমাৰ 2 ঘণ্টা 20 মিনিটত কিমান দূৰ যায় উলিয়াব লাগিব, হ'ল? এতিয়া চোৱা, 2 ঘণ্টা 20 মিনিটটোক আমি কি কৰিম, ঘণ্টালৈ লৈ যাম, দেই, মানে টোটেল কিমান ঘণ্টা সেইটো উলিয়াই ল'ম। আগৰ কুৱেশ্যনটোত কৰিছিলোঁ, এতিয়া 2 ঘণ্টাটো আমি কেনেকৈ লিখিম, 2×60/60, হ'ল? প্লাছ 20 মিনিটটো আমি কেনেকৈ লিখিম, 20×60। এতিয়া কটাকটি কৰা, 0 0 কটা গ'ল, 2 ৰে 6 কেইবাৰ যাব, 3 বাৰ যাব, 60×60 কটা গ'ল, মানে থাকিলে কিমান, 2+1/3, হ'ল? এতিয়া 2+1/3টো কিমান পাম আমি চোৱা, 3, 2 তলত 1 আছে, 1 × 3 = 3, 3×6 মানে 6+1 = কিমান হ'ব, 7/3, বুজি পালানে? অৰ্থাৎ আমাৰ কি হ'ব, 2 ঘণ্টা 20 মিনিট = কিমান হ'ব, 7/3, আৰু এইটো হৈছে কি আমাৰ ৱাইটো, এই ৱাইটোৰ মানটো আমাৰ উলিয়াব দিছে, বুজি পাইছানে? কাৰণ 2 ঘণ্টা 20 মিনিটত কিমান দূৰ যায়, 2 ঘণ্টা 20 মিনিট মানে হৈছে এইটো 7/3, কিমান দূৰত্ব যায় এইটো, মানে ৱাইটো, হ'ল? এতিয়া যিহেতু ই এটা প্ৰত্যক্ষ ব্যস্ত অনুপাত, গতিকে লিখা, যিহেতু ই প্ৰত্যক্ষ সমানুপাত, গতিকে কি হ'ব চোৱা, x1/y1=x2/y2, হ'ল? ইয়াতে মান পাতা, x1 মানে হৈছে 1 আৰু y1 মানে হৈছে কিমান, 510, হ'ল? x2 মানে হৈছে কিমান, 7/3, আৰু y2 মানটো আমি এতিয়া নাজানো, উলিয়াব গৈ আছোঁ, বুজি পাইছা? এতিয়া চোৱা, এইটো আমি যদি বৰ্জ্য পূৰণ কৰি দিওঁ তেতিয়া কিমান হ'ব, y2ৰে 1ক পূৰণ কৰিলে আমি কিমান পাম, y2ৰে পাম, হয়নে? এতিয়া 510ৰে 7/3 পূৰণ কৰিলে কিমান হ'ব চোৱা, 510×7/3, বুজি পালা? এতিয়া 3×3=51, হয়নে? গতিকে 170, বুজি পাইছা? এতিয়া চোৱা, এই দুটা ইনটু কৰি দিয়া, ৱাইটোৰ মান আমাৰ ওলাই যাব, y2=টো কিমান হ'ব চোৱা, 0 আছে, 0 পাতা, 7×7=49, 9 = 4, 7×7=4 কিমান, 11, হ'ল? অৰ্থাৎ আমাৰ কি হ'ব, 2 ঘণ্টা 20 মিনিটত কিমান দূৰত্ব যায় এইটো, 1190 কিলোমিটাৰ দূৰত্ব অতিক্ৰম কৰে। এইটো হৈ গ'ল আমাৰ আনচাৰ। নেক্সট কুৱেশ্যনটো চাই লোৱা, দিছে মেৰীয়ে ঘণ্টাত 4.5 কিলোমিটাৰ দৌৰিব পাৰে আৰু গুৰপিতে 9 মিনিটত 600 মিটাৰ দৌৰিব পাৰে, ঘণ্টাত কোনে বেছি দৌৰিব পাৰে উলিয়াব লাগে, হয়নে? এতিয়া চোৱা, মেৰীয়ে তোমাৰ কি কৈছে, ঘণ্টাত দৌৰে আৰু গুৰপিতে কিমান, মিনিটত দৌৰে, বুজি পাইছানে? দুইটাৰে এককেইটা বেলেগ বেলেগ, আৰু মেৰীয়ে দৌৰে তোমাৰ কিলোমিটাৰ আৰু গুৰপিতে দৌৰে কিমান, মিটাৰ। ইয়াত যিহেতু এককেইটা বেলেগ বেলেগ আছে, গতিকে আমি প্ৰথম কি কৰিম, এককেইটা একেই কৰিম, বুজি পাইছানে? এতিয়া কিলোমিটাৰটো আমি মিটাৰলৈ লৈ যাম 1000ৰে পূৰণ কৰি, আকৌ তোমাৰ ঘণ্টাটো মিনিটলৈ লৈ যাম 60ৰে হৰণ কৰি, বুজি পাইছানে? গতিকে এতিয়া চোৱা, ফাৰ্ষ্টতে আমি লিখি ল'ম, এতিয়া চোৱা ইয়াত আমি লিখি লৈছোঁ, প্ৰথমতে মেৰীৰ দৌৰৰ বেগ হৈছে 4.5 কিলোমিটাৰ পাৰ আৱাৰ আৰু গুৰপিতৰ কিমান, 600 মিটাৰ পাৰ মিনিট, হ'লনে? পাৰ মিনিট। এতিয়া চোৱা, প্ৰথমতে আমি কি কৰিম, এই বেগটো উলিয়াই ল'ম, হা, মেৰীৰ বেগ কিমান আছে, 4.5 কিলোমিটাৰ পাৰ আৱাৰ, হ'ল? আৰু ইয়াৰ তোমাৰ কিমান হ'ব, গুৰপিতৰ কিমান, 600 মিটাৰ পাৰ মিনিট, হ'ল? মিনিটত 600 মিটাৰ যায়, হ'ল? এতিয়া চোৱা, যিহেতু এইটো কিলোমিটাৰ আছে, এইটো মিটাৰ আছে, আৰু আমি কি কৰিব লাগিব, এককেইটা একেই কৰিব লাগিব। এতিয়া চোৱা, 4.5 কিলোমিটাৰক আমি মিটাৰলৈ নিলে কি কৰিব লাগিব, 1000ৰে পূৰণ কৰি দিব লাগিব,
হল, তো ডিভাইডেড বাই আৱাৰ আছে নহয়, আৱাৰটোক যদি আমি মিনিটলৈ দিওঁ, মানে ঘণ্টাটোক যদি মিনিটলৈ নিওঁ, তেতিয়া কিমান পূৰণ হ'ব? 60ৰে হ'ল। ইয়াত ঠিক একে হ'ব, ইয়াতে আমি ইয়াৰ পৰা বেগ উলিয়াম। বেগৰ ফৰ্মুলাটো কি আছিলে? দূৰত্ব বাই সময় হয়নে? গতিকে 60 ÷ 9, দূৰত্ব বাই সময়, বুজি পাইছে? এইটো আমি কটাকটি কৰিব পাৰিম। চোৱা, কটাকটি প্ৰথমতে কৈ লওঁ। চোৱা, 3ৰে 2টাকৈ যাব, 3 × 3 = 9, 3 × 2 = 6, 0 = 0, মানে 200 হ'ল, হয়নে? 3ৰে ইয়াক কেইবাৰ যাব জানানে? 3 × 6 = 18, আকৌ 3 × 6 = 18, মানে 6, 7, অৰ্থাৎ কি হ'ব? 6.67 মিটাৰ পাৰ মিনিট হ'ল। এইটো আমাৰ কি হৈ গ'ল? গুৰ পিটাৰটো ওলালে। তাৰপিছত এতিয়া আমি কি কৰিম? মেৰিটো তুমি মিনিট আৰু মিটাৰলৈ লৈ লওঁ হা। এতিয়া চোৱা, এইটো 0 = 0 কটা গ'ল। তাৰপিছত 2ৰে ইয়াক যাব, হয়নে? 2ৰে ইয়াক যাব, হয়নে? 2 × 50 = 100 হ'ল। আৰু 5ৰে ইয়াক কেইবাৰ যাব? চোৱা, 2ৰে 15 × 45, বুজি পালা? গতিকে ওপৰত কিমান হ'লগৈ? 15 × 50 হ'ল। এইটো 1.5 আছে দেই, 1.5, যিহেতু 4.5 আছে, গতিকে 1.5 হ'ব। 1.5 × 50, এইটো পূৰণ কৰিলে আমি কিমান পামগৈ? 75.0 মিনিট পাৰ, চৰি, মিটাৰ পাৰ মিনিট হ'ল। এতিয়া ইয়াত তোমালোকে নিজে চাই লোৱা যে মেধিয়ে দৌৰিছে 75 মিটাৰ পাৰ মিনিট, আৰু গুৰপিতে দৌৰিছে কিমান? 66.67 মিটাৰ পাৰ মিনিট। এতিয়া ইয়াত কোনে বেছি দৌৰি আছে বাৰু? মেৰি বেছি, হয়নে? কাৰণ মেৰি 75 আৰু ইয়াৰ 66, গতিকে আমাৰ এনচাৰ এইটোৱে হ'ব। উলিয়াব দিছিলে কোনে বেছিকৈ দৌৰে, গতিকে হ'ব মেৰিয়ে বেছিকৈ দৌৰিলে হ'ল। বুজি পাইছা? আমি কি কৰিলোঁ কুৱেশ্যনটোত? এককেইটা একেই কৰিলোঁ, মানে কিলোমিটাৰটোক মিটাৰলৈ নিলোঁ আৰু ঘণ্টাটোক মিনিটলৈ নিলোঁ। নি পেলাই চালোঁ যে কাৰ বেগ বেছি। ইয়াতে গম পালোঁ যে মেৰিটো বেছি আৰু গুৰপ্ৰীতৰ কম, গতিকে এনচাৰটো ওলাই গ'ল। বুজি পাইছা? নেক্সট 7 নম্বৰটো একটো একদম ইজি হয়, যে এটা লঘু পানীয় ফেক্টৰীৰ মেচিনে 6 ঘণ্টাত 840টা বটল পুৰ কৰে, গতিকে ই 5 ঘণ্টাত কিমানটা বটল পুৰ কৰিব? এইটো একদম ইজি হয়। আমি যিটো প্ৰত্যক্ষ আৰু ব্যস্ত সমানুপাত ফৰ্মুলা আছিলে, সেইটো মতে কৰিলেই হৈ গ'ল আৰু। এতিয়া তোমালোকে চাই লোৱা যে 6 ঘণ্টাত কেইটা কৰে তোমাৰ? 840টা, গতিকে 5 ঘণ্টাত কিমান পুৰ কৰিব সেইটো উলিয়াব লাগে। এইটো তোমালোকে নিজে পাৰিবা, তথাপিও মই দেখাই দিছোঁ। চোৱা, এক্স আৰু ৱাই মানটো ধৰি লওঁ। ইয়াতে কি কৈছে যে 6 ঘণ্টাত কেইটা বটল পুৰে? মানে 840টা, গতিকে 5 ঘণ্টাত কিমানটা হয় উলিয়াব লাগে। একদম ইজি। আমি কি কৰিম? যিহেতু প্ৰত্যক্ষ সমানুপাত, গতিকে x₁ / y₁ = কিবা হ'ল? হ'ব x₂ / y₂ হ'ল। এতিয়া ইয়াতে মান পাতা, x₁ মানে হৈছে কিমান? ইয়াতে চাই লোৱা 6, হয়নে? আকৌ y₁ মানে কিমান? 840। আকৌ x₂ মানে হৈছে 5, আৰু y₂ মানে মান আমি নাজানো হ'ল। এইটো আমি বৰ্জ্য পূৰণ কৰিম। বৰ্জ্য পূৰণ কৰিলে কিমান হ'ব? y₂ৰে 6 যদি আমি পূৰণ কৰোঁ, 6y₂ × 5 × 6y₂ = 5 × 840 হ'ল। এতিয়া 6y₂ৰ লগত কি হৈ আছে? পূৰণ, হয়নে? তাক যদি আমি সমান চিহ্ন ইফালে লৈ যাওঁ, কি হৈ যাব? হৰণ। গতিকে 5 × 840 ÷ 6 হ'ল। এই দুইটা কটাকটি যাব। চোৱা, 6ৰে ইয়াক যাব 140 হ'ল। গতিকে এইটোৰে ইনটু কৰি দিয়া, ইনটু কৰিলে কিমান পামগৈ আমি? 14 × 5 = 70 ন, গতিকে 700টা বটল মানে 5 ঘণ্টাত বনাব পাৰিব। বুজি পালে? এইটো হৈ গ'ল আমাৰ আনচাৰ। আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।